ঘৰলৈ ধন টকা পইচা অহা দিশত যদি টয়লেট বনোৱা হয় তেনেহ'লে কি উপায় কৰিব লাগিব? ঘৰৰ চাউথ ইষ্ট মানে দক্ষিণ পূব কোণটোক ধন টকা পইচা সুখ সমৃদ্ধি অহা দিশ বুলি কওঁ, আৰু এইটো কোণত যদি টয়লেট বাথৰুম বনোৱা হয় তেনেহ'লে ধন নাশ হয়। যদি আপুনি ঘৰৰ দক্ষিণ পূব কোণত টয়লেট বনাইছে তেনেহ'লে সেই টয়লেটৰ ভিতৰত সেউজীয়া প্লাণ্ট নাইবা ফুলগছ টাবত ৰাখি দিব। টাবৰ কালাৰ ৰেড, গোল্ডেন আৰু চিলভাৰ ল'ব আৰু টয়লেটৰ ভিতৰত ৰঙা বাল্ব জ্বলাব আৰু সেই বাল্বটো 4-6 ঘণ্টা জ্বলাই ৰাখিব। এনেকুৱা ধৰণে কৰিব, আপুনি নিশ্চয় ফল পাব।